বিশেষ চিন্তা কৰিবলগীয়া কথা নাই, কিন্তু এটা কথা, আমি যোৱাবাৰো আমি কাউন্সিলিংটো কৰিছিলোঁ যে এনেকুৱা ধৰণৰ চিজাৰ হ'লে তাৰ কাৰণে এটা মেডিচিন দিয়া হয়, সেইটো কণ্টিনিউ কৰি থাকিব লাগে, মিনিমাম 3 ইয়াৰ্চলৈকে কণ্টিনিউ কৰি থাকিব লাগে। তাত যদি কেতিয়াবা আমি মানে ডিছকণ্টিনিউ হয় তেতিয়া এনেকুৱা ধৰণৰ আহিব পাৰে। সেইকাৰণে এটাই কথাই গুৰুত্ব দিব লাগিব, এটা কথাই মনত ৰাখিব লাগিব যে যাতে এই মেডিচিনখিনি মানে ৰেগুলাৰ খাই থাকে, সেইটো কৰিলে একো প্ৰব্লেম নাই। আজি আৰু দুটামান ইনভেষ্টিগেশ্যন আছে, কালি ব্লাডৰ টেষ্টখিনি কৰা হৈ গ'ল, আজিও MRI-MRI হৈ গ'ল, আৰু দুটামান টেষ্ট আছে, এটা CT স্কেন কৰিবলগীয়া আছে, এইখিনি আজি হ'ব। হ'লে আজিতো আমি ৰুমলৈকে শ্বিফ্ট কৰিমেই, গতিকে কাইলৈকে গোটেইখিনি টেষ্টখিনি ৰিপৰ্টখিনি চাই লৈ উঠি আমি গম পাম যে কালি বা পৰহি দিব পাৰোঁ নেকি। চিজাৰৰ বিভিন্ন ধৰণৰ কজ থাকে, তাতকৈ মেইন কথাটো হৈছে নিউৰলজিকেল থাকে, আৰু কেতিয়াবা আমি চুগাৰটো যদি কমি যায়, চুগাৰ কমিলেও হাইপ'গ্লাইচেমিক চিজাৰো আহিব পাৰে। গতিকে চিজাৰ হোৱাৰ বহুকেইটা কাৰণ থাকে, তাৰ টেষ্টখিনি কৰি উঠাৰ পিছত, পৰীক্ষা নিৰীক্ষাখিনি কৰি উঠাৰ পিছত তাৰ ৰিপৰ্টৰ ওপৰত বেছ কৰি লৈ তাৰ লাইন অফ ট্ৰিটমেণ্টটো হয়। গতিকে কি কাৰণত হৈছে এইটো এটা চিম্পটম, গতিকে সেই চিম্পটমটো কিটো কাৰণত হৈছে সেইটো চাই লৈ পেলাই তাৰ ওপৰত লাইন অফ ট্ৰিটমেণ্টটো কৰা হয়। জুবিন গাৰ্গে যিটো নিজৰ ফিজিকেল কামতেই হওক বা বিভিন্ন কামত তেওঁ মাছ নিশা পৰ্যন্ত, দুপৰ নিশা পৰ্যন্ত ব্যস্ত থাকে, গতিকে তাৰ কাৰণেও অলপ প্ৰভাৱ পৰিছে। ডেফিনেটলি তেওঁৰ বহুতখিনি ষ্ট্ৰেছ, কামৰ বহুতখিনি ষ্ট্ৰেছ থাকে, ডে এণ্ড নাইট কাম কৰি থাকে। আমি যোৱাবাৰো তেওঁক এইটো এডভাইচ দিছিলোঁ, তেওঁ ইমান কাম কৰে, গতিকে ডে এণ্ড নাইট কৰিলে ডেফিনেটলি মানুহৰ এটা ৰেষ্টিং এটা টাইম থাকে, এই অলপ ৰেষ্ট ল'ব লাগে। গোটেই ওৰে নিশাই কাম কৰিলে ৰাতিপুৱাৰ সময়ত নিশ্চয় দুৰ্বল লাগিবই, বা যিটো ডিচিপ্লিন লাইফ সেইটোৰ পৰা তাৰতম্য হ'লে মানুহৰ প্ৰত্যেকৰে এটা সমস্যা হ'ব পাৰে। গতিকে এই ক্ষেত্ৰত আমি সাৱধানতা অৱলম্বন কৰিব লাগে প্ৰত্যেকজনে, যে ডেইলি ৰুটিনত খোৱা শোৱা, স্লিপিং এণ্ড ইটিং, এই দুটা বস্তু সদায় নিয়মিত থাকিব লাগে। দৈনন্দিন নিয়মৰ মাজত থাকিলে আমাৰ বহুতখিনি বেমাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ। যোৱাকালিতো আমি লিকুইড দিছিলোঁ বেছিকৈ, তেওঁ মানে কি চলিং বস্তু খাব মন কৰা নাছিলে, গতিকে লিকুইড দিছিলোঁ, আজিৰ পৰা খাব পাৰিব। খোৱা বোৱা তেওঁ কৈ আছে, পাৰিলে বাহিৰৰ পৰাও খাদ্য আনিব পাৰিলে ভাল বুলি কৈছে, গতিকে আমাৰ ইয়াতে স্বদেশ কোড গোটেইখিনি অৰ্ডাৰ পায়েই যিখিনি লাগে, তেওঁ যিটো খাব মন যায় খাব পাৰিব, একো প্ৰব্লেম নাই।